আনন্দিত হয়েছো আজি এখন অসমীয়া বঞ্চনী রিলিজ হয়েছে কবিতার নম্বর মাজত ল'ৰাটো ইয়াত একটিং করেছে একচুয়ালি কি হল এই সিনেমাখন একলব্যখন আপোনাৰ লগত জড়িত আছে মই ল'ৰাটো থকাৰ কাৰণে মই অতি ওচৰৰ পৰা পাইছোঁ সকলোকে প্রত্যেকজন কলা কুশলী অত্যন্ত তেওঁলোক মানে নিজৰ তেওঁলোকে যথেষ্ট হেৰি আছে মানে এক্সপাৰ্ট হয় সকলো ক্ষেত্ৰত আৰু এই সিনেমাখন লওঁতে প্ৰত্যেকজন মানুহৰ এজন অডিশ্যন হোৱাৰ পিছত আৰু গোটেইকেইজন ইয়াত বহুত কিছু যিজন এন এছ ডিৰ পৰা পাছ কৰিছে আমাৰ কটনো আছে কমল ভূষণ আছে ৰূপচন্দ্ৰ আছে আৰু গতিকে তেওঁলোকে যিধৰণে হেৰি কৰে তেওঁলোকে এটা চিনেমাখন কৰাৰ আগতে তেওঁলোকে ৱৰ্কশ্বপ কৰি লৈছে সেইটো যথেষ্ট ভাল লাগিল আৰু এনেধৰণৰ কৈছে তেওঁলোকে একেৰাহে চিনেমাখন শ্বুটিং কৰি মই দেখিছোঁ ৰাতি এঘণ্টাকৈ সকলোৱে মানে ইমান মানে এটা সময়টো ইমান কষ্ট কৰি চিনেমাখন কৰিছে আৰু চিনেমাখন চাই যথেষ্ট ভাল লাগিছে অসমীয়া ছবিৰ এটা নতুন এটা মানে হেৰি চেঞ্জেছ এটা আহিছে যিবিলাক বেলেগ চিনেমাবিলাকত থাকে আৰু ইয়াত সঁচাকৈ চিনেমাখন চাই সকলোকেইটা ৰস ইয়াত পাইছোঁ বহুত ভাল লাগিলে অসমীয়া চিনেমা যে ইমান আগবাঢ়ি গৈছে মানে চবেই পালোঁ ইয়াত ৰোমেন্স মানে চব আছে মানে আৰু চিনবোৰ বহুত ধুনীয়া আৰু মানে যোনে কৰিছে এক্টৰজন মোৰ গুৰু নিজৰ আৰু ভাল লাগিলে বহুত ভাল লাগিছে চবৰে এক্টিং বহুত মানে ৱাও আৰু ভাল লাগিছে মইতো ফাৰ্ষ্ট টাইম কৰিছোঁ কেনেকে